ব্রেকিং নিউজ। এআইডিএফ দলৰ পৰা পদত্যাগ ফণী ধৰ তালুকদাৰৰ। এআইডিএফৰ বিধায়নী দলৰ সচিব পদৰ পৰাও পদত্যাগ কৰিছে ফণী তালুকদাৰে। কাইলৈ বিজেপিত ফণী তালুকদাৰে যোগদান কৰাৰো সম্ভাৱনা আছে, কাৰণ ইতিমধ্যে জনোৱা হৈছিলে যে 1 তাৰিখে 1 ছেপ্টেম্বৰত যিহেতু বিজেপিত যোগদান কৰিব, তাকে লৈ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়াও আহি পৰিছিল বা চৰ্চাও হৈ পৰিছিল এই বিষয়টোক লৈ। আৰু শেহতীয়া আমাৰ হাতত আহি পৰা খবৰ অনুসৰি এআইডিএফ দলৰ পৰা পদত্যাগ কৰিছে ফণী ধৰ তালুকদাৰে। এআইডিএফ বিধায়িনী দলৰ সচিব পদৰ পৰাও পদত্যাগ কৰিছে। কাইলৈ বিজেপিত ফণী তালুকদাৰে যোগদান কৰাৰ সম্ভাৱনা আছে। পুনৰ কৈছো, কাইলৈ বিজেপিত যোগদান কৰাৰ সম্ভাৱনা আছে। এআইডিএফৰ তৰফৰ পৰাও ইতিমধ্যে বিভিন্ন ধৰণৰ মন্তব্য সংবাদ মাধ্যমৰ আগত জনোৱা হৈছে, কিন্তু সকলোবোৰৰ অন্তত এই কথা আমাৰ হাতত আহি পৰা খবৰ অনুসৰি যে পদত্যাগ কৰিছে, কাইলৈ বিজেপিত যোগ দিয়াৰ সম্ভাৱনা আছে। অসমৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ ফোন কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। ফোন যোগে বুজ ল'লে অসমৰ বান পৰিস্থিতি খবৰ। অসমৰ বান পৰিস্থিতিক লৈ দুখ প্ৰকাশ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু সকলো ধৰণৰ সহায় সহযোগিতা কৰাৰো আশ্বাস দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। পুনৰ কৈছো যে অসমৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ফোন যোগে যোগাযোগ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আৰু বিশেষকৈ বান বিধ্বস্ত অঞ্চলসমূহৰ খবৰ লোৱাৰ লগতে বান পৰিস্থিতিৰ বুজ লোৱাৰ লগতে সকলো ধৰণৰ পৰিস্থিতিৰ সৈতে মোকাবিলা কৰাৰ ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়োৱাৰ কথাও জনাইছে, অৰ্থাৎ আশ্বাস প্ৰদান কৰিছে। ক্ৰমাৎ জটিল ৰূপ লৈছে কাজিৰঙাৰ বান পৰিস্থিতিয়ে। উজনি অসমত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ হ্ৰাস পাইছে যদিও কাজিৰঙাত হ্ৰাস পোৱা নাই বান। কাজিৰঙাত বান পৰিস্থিতি অধিক জটিল হোৱাৰ প্ৰতি লক্ষ্য ৰাখি অধিক তৎপৰ হৈছে কাজিৰঙা ৰাষ্ট্ৰ উদ্যান কৰ্তৃপক্ষ। কাজিৰঙা ৰাষ্ট্ৰ উদ্যানৰ বন্যপ্ৰাণীক সুৰক্ষা দিয়াৰ সমান্তৰালকৈ সুৰক্ষা দিছে কাজিৰঙা ৰাষ্ট্ৰ উদ্যানৰ বিভাগীয় হাতীসমূহক। বন্যপ্ৰাণী সমান্তৰালকৈ কাজিৰঙা ৰাষ্ট্ৰ উদ্যানৰ অবৈতনিক কৰ্মচাৰী হিচাপে নিয়োজিত 65টা বিভাগীয় হাতীৰ প্ৰতিও সমানে দায়িত্ব আছে উদ্যান কৰ্তৃপক্ষৰ। কাজিৰঙাৰ অন্তৰ্ভাগৰ বিভিন্ন কেম্পত নিয়োজিত বিভাগীয় হাতীসমূহ উদ্যানৰ ভিতৰৰ পৰা স্থানান্তৰ কৰা হৈছে উদ্যানৰ বাহিৰলৈ। বৰ্ধিত বান সমস্যাৰ প্ৰতি লক্ষ্য ৰাখি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগৰ বানপানীৰ প্ৰভাৱ পৰা সকলো বন শিবিৰৰ পৰা বিভাগীয় হাতীসমূহ উলিয়াই আনি কাজিৰঙাৰ দক্ষিণৰ কাৰ্বি পাহাৰৰ নামনিত আশ্ৰয় দিছেহি উদ্যানৰ হাতীমাউতসকলে। এতিয়াও অপৰিৱৰ্তিত পবিতৰা অভয়াৰণ্যৰ বান পৰিস্থিতি। বানতবোৰ গৈছে পবিতৰা অভয়াৰণ্যৰ 90% অঞ্চল। এতিয়াও পবিতৰাৰ কেইবাটাও বন শিবিৰ বানৰ কবলত আছে, জলমগ্ন হৈ পৰিছে অভয়াৰণ্যৰ বিস্তীৰ্ণ অঞ্চল। বানৰ ফলত পবিতৰাৰ জীৱ জন্তুসমূহ ওখ ঠাই বিচাৰি আন ঠাইলৈ ঢাপলি মেলাৰ লগতে খাদ্যৰ সংকটতো ভুগিছে। ইতিমধ্যে মায়ং পাহাৰলৈ স্থানান্তৰ কৰা হৈছে পবিতৰাৰ পোহনীয়া হাতীসমূহ। অভয়াৰণ্যখনৰ 12টাকৈ হাতী এতিয়ালৈকে মায়ং পাহাৰলৈ স্থানান্তৰ কৰিছে অভয়াৰণ্য কৰ্তৃপক্ষই। পানী বেছি হৈছে, এতিয়া আমি বুঢ়ামাঙলৈকে যাম, পাহাৰলৈকে পাহাৰলৈ যাব, কিমান দিন থাকিব এতিয়া? সেইটো পানী কমালৈকে আমি তাতে পাহাৰতে থাকিম। ঠিক আছে, আহিছে ক'ৰপৰা? কুচিয়ানী পাইছে? হয়, কুচিয়ানীৰ পৰা আহিছোঁ। মানে পবিতৰাৰ হাতী আমি কুচিয়ানীত হল কৰিছিলোঁ, এতিয়া পানী অভাৰ হৈ গ'ল, কুচিয়ানীটো ৰাখিব পৰা জেগা নাই, তাৰ বিনিময়ত আমি এতিয়া পাহাৰলৈকে যাম।